কি আপুনি কম্পিউটাৰ কোর্স কৰিম বুলি ভাবিছে নেকি আৰু কম্পিউটাৰ ফিল্ডৰ পৰা নিজৰ লাইফটো বনাম বুলি ভাবিছে নেকি আপুনি কম্পিউটাৰ কোর্সত কি শিকিব বিচাৰে সফটৱেৰ বিষয়ে কিবা শিকিব বিচাৰে নেকি নে এপ্লিকেশ্যন ডিজাইনাৰ হ'ব বিচাৰে নে ৱেবছাইট ডিজাইনাৰ হ'ব বিচাৰে নে হেকিং আপুনি শিকিব বিচাৰে নে নেটৱৰ্কিং আপুনি শিকিব বিচাৰে আপুনি কোনটো কোর্স কৰাটো আপুনি বেষ্ট বুলি ভাবে কি আপুনি কনফিউজ নেকি যে আপুনি কোনটো কোর্স লোৱাটো আপোনাৰ কাৰণে বেষ্ট হ'ব ক্লাছ 10 বা 12 পঢ়ি থকাৰ সময়ত কোনটো কম্পিউটাৰ কোর্স লোৱাটো আমাৰ কাৰণে বেষ্ট হ'ব যদি আপুনি সেইটো নাজানে তেতিয়াহ'লে ভিডিঅ'টি শেষলৈকে চাই থাকিব মই কিছুমান কম্পিউটাৰ কোর্সৰ এটি লিষ্ট আনিছোঁ যিটোৱে নেকি আপোনাৰ সম্পূৰ্ণ লাইফটো চেঞ্জ কৰিব পৰা ক্ষমতা ৰাখে নমস্কাৰ বন্ধুসকল যোৰহাটৰ পৰা মই ৰোহিত স্বাগতম মোৰ এই নতুন ভিডিঅ'টিলৈ এতিয়া প্ৰথম কম্পিউটাৰ কোর্সটো হৈছে কম্পিউটাৰ বেচিক কোর্স এই কোর্সত আপোনালোকক শিকোৱা হয় যে কম্পিউটাৰ কি ইয়াক ষ্টাৰ্ট কেনেকৈ কৰা হয় মাইক্ৰ'ছফ্টৰ বিষয়ে অলপ জ্ঞান দিয়া হয় পাৱাৰ পইণ্ট কি এক্সেল পেইণ্ট কি ইয়াক ইউজ কেনেকৈ কৰে ইয়াত ইণ্টাৰনেট এক্সেছ কেনেধৰণে কৰিব পাৰি ইমেইল কেনেধৰণে চেণ্ড কৰিব পাৰি এইবোৰ সৰু সৰু কামবোৰ আপুনি কম্পিউটাৰত কেনেধৰণে কৰিব পাৰি এইটো কম্পিউটাৰ বেচিক কোর্সত শিকোৱা হয় এই কোর্সটো তিনিমহীয়া বা ছমহীয়াতকৈ বেছি দীঘল নহয় যিবোৰ মানুহে কম্পিউটাৰ বিষয়ে একোৱে নাজানে কম্পিউটাৰ আজিলৈকে চুৱেই পোৱা নাই কম্পিউটাৰ আজিলৈকে ইউজেই কৰি পোৱা নাই তেওঁলোকৰ কাৰণেহে কম্পিউটাৰ বেচিক কোর্স হয় যদি আপুনি এই সৰু সুৰা কামবোৰ কম্পিউটাৰত কৰিব পাৰে তেতিয়াহ'লে কম্পিউটাৰ বেচিক কোর্স আপোনাৰ কাৰণে নহয় যদি আপুনি কম্পিউটাৰত এই বেচিক সৰু সুৰা কামবোৰ যদি আপুনি কৰিব পাৰে তেতিয়াহ'লে এই কম্পিউটাৰ বেচিক কোর্সক আপুনি স্কিপ কৰিব পাৰে ইয়াৰ পাছৰ কম্পিউটাৰ কোর্সটো হৈছে কম্পিউটাৰ প্ৰগ্ৰেমিং চাৰ্টিফিকেশ্যন কোর্স এই কোর্সত আপোনালোকক ছফ্টৱেৰৰ বিষয়ে শিকোৱা হয় ছফ্টৱেৰ কেনেধৰণে ডেভেলপ কৰিব পাৰি এপ্লিকেশ্যন কেনেধৰণে ক্ৰিয়েট কৰে হেকিঙৰ বিষয়ে অলপ শিকোৱা হয় আৰু কম্পিউটাৰ প্ৰগ্ৰেমিং লেংগুৱেজ যেনে জাভা চি প্লাছ প্লাছ সেইবোৰ শিকোৱা হয় ইয়াৰ কাৰণে আপুনি 10+ হ'ব লাগিব আৰু এই কোর্সটো ছমাহৰ পৰা এবছৰৰ ভিতৰৰ হয় ইয়াৰ পাছৰ কম্পিউটাৰ কোর্সটো হৈছে ডিপ্ল'মা ইন কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং ক্লাছ 10 পাছ কৰাৰ পাছত এই কোর্সটো আপোনালোকে কৰিব পাৰে এই কোর্সত আপোনালোকে প্ৰগ্ৰেমিং লেংগুৱেজৰ বিষয়ে জানিব পাৰে ৱেবছাইট প্ৰগ্ৰেমিং লেংগুৱেজ নেটৱৰ্কিং ছফ্টৱেৰ ডেভেলপ কেনেকৈ কৰে এপ্লিকেশ্যন কেনেধৰণে ক্ৰিয়েট কৰে তেনেবোৰ কথা আপোনালোকে এই কোর্সত আপোনালোকে জানিব পাৰিব এই কোর্সটো তিনিবছৰীয়া আৰু ক্লাছ 10ৰ পাছত যদি আপুনি এই কোর্স কৰে তেতিয়াহ'লে এই কোর্সৰ কমপ্লিট হোৱাৰ পাছতে আপুনি ডাইৰেক্ট ডিগ্ৰীত গৈ পেলাই এডমিশ্যন লৈ ল'ব পাৰিব ইয়াৰ পাছৰ কম্পিউটাৰ কোর্সটো হৈছে DCA অৰ্থাৎ ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন এই কোর্সটো 6 মাহৰ পৰা এবছৰৰ ভিতৰৰ হয় এই কোর্সটোত আপোনালোকে কম্পিউটাৰ বেচিক ফণ্ডা যেনে কম্পিউটাৰত অহা সৰু সুৰা সমস্যাবোৰ কেনেধৰণে ছল্ভ কৰিব পাৰি ইয়াৰ লগতে ইয়াত ছফ্টৱেৰৰ বিষয়ে জ্ঞান দিয়া হয় যদি আপুনি এই ক্ষেত্ৰত ইণ্টাৰেষ্টেড তেনেহ'লে আপুনি DCA কোর্স কৰিব পাৰে ইয়াৰ পাছৰ কম্পিউটাৰ কোর্সটো হৈছে এণ্ড্ৰইড এপ্লিকেশ্যন ডেভেলপাৰ কোর্স এই কোর্সৰ সহায়ত যদি আপুনি ভাবিছে যে এণ্ড্ৰইড এপ্লিকেশ্যন বনাম তেতিয়াহ'লে এই কোর্সটোৱে আপোনাক বহুতেই সহায় কৰিব এণ্ড্ৰইড এপ্লিকেশ্যন বনাই পেলাই আপুনি ঘৰতেই বহি পইচা ঘটি থাকিব পাৰিব এই এণ্ড্ৰইড এপ্লিকেশ্যন ডেভেলপাৰ কোর্সত আপোনালোকক শিকোৱা হয় যে এণ্ড্ৰইড এপ্লিকেশ্যন কেনেধৰণে ক্ৰিয়েট কৰে তাক কেনেধৰণে মনিটাইজ কৰে আৰু ইয়াৰ পৰা কেনেধৰণে আৰ্নিং কৰিব পাৰি সকলোবোৰ কথা এই কোর্সত আপোনালোকক শিকোৱা হ'ব এই কোর্সটো কৰিবৰ কাৰণে আপুনি 12+ হ'ব লাগিব ইয়াৰ পাছৰ কম্পিউটাৰ কোর্সটো হৈছে ইথিকেল হেকিং কোর্স আপুনি যদি এজন হেকাৰ হ'ম বুলি ভাবিছে তেতিয়াহ'লে এই কোর্সটোৱে আপোনাক সহায় কৰিব 12+ কৰাৰ পাছতে আপুনি ইথিকেল হেকিং কোর্স জইন কৰি ল'ব পাৰে আৰু যিটো কোর্সে আপোনাক এজন হেকাৰ বনাই দিব ইয়াৰ পাছৰ কম্পিউটাৰ কোর্সটো হৈছে কম্পিউটাৰ ডিগ্ৰী কোর্স যিটো নেকি আপুনি 12+ ছায়েন্সত কৰাৰ পাছত কৰিব পাৰিব আৰু য'ত মেথ ছাবজেক্ট থকাটো বাধ্যতামূলক এই কোর্সত আপোনাক ছফ্টৱেৰৰ বিষয়ে শিক্ষা দিয়া হ'ব ৱেবছাইট ডিজাইনৰ বিষয়ে শিক্ষা দিয়া হ'ব হেকিং প্ৰগ্ৰেমিং লেংগুৱেজৰ বিষয়ে আপোনাক শিকোৱা হ'ব যদি আপুনি এইবোৰৰ ক্ষেত্ৰত ইণ্টাৰেষ্টেড তেনেহ'লে কম্পিউটাৰ ডিগ্ৰী কোর্স কৰি ল'ব পাৰে গতিকে আজিলৈ ইমানে মই আপোনালোকক যিবোৰ কম্পিউটাৰ কোর্সৰ বিষয়ে কৰোঁ গোটেইবোৰ চাৰ্টিফিকেশ্যন হয় অৰ্থাৎ গোটেইবোৰ কোর্স কমপ্লিট কৰাৰ পাছত আপোনাক চাৰ্টিফিকেট দিয়া হ'ব আৰু যাৰ সহায়ত অতি সহজতে যিকোনো ঠাইতে এটি জব পাই যাব এই ভিডিঅ'টিত প্ৰগ্ৰেমিং লেংগুৱেজ নামৰ শব্দটো বহুকিবা ব্যৱহাৰ কৰা হৈছে এতিয়া আপুনি জানেনে যে প্ৰগ্ৰেমিং লেংগুৱেজ মানে কি হয়তো আপোনাক এই শব্দটো শুনাৰ পাছত অলপ অসুবিধা হৈছে বুজিবৰ কাৰণে এইটো কথাটো এনেকুৱা যে প্ৰগ্ৰেমিং লেংগুৱেজ হৈছে এক প্ৰকাৰৰ ভাষা আমাৰ আছামিজ হিন্দী ইংলিছ যেনেধৰণৰ ভাষা সেইটো এক প্ৰকাৰৰ ভাষা হয় যাক এপ্লিকেশ্যন ক্ৰিয়েট কৰোঁতে বা ডেভেলপ কৰোঁতে বা ৱেবছাইট ক্ৰিয়েট কৰোঁতে বা ৱেবছাইটক ডেভেলপ কৰোঁতে এই ভাষা ব্যৱহাৰ কৰা হয় এতিয়া আপোনাৰ মনত নিশ্চয় প্ৰশ্ন উদয় হৈছে চাগে যে যদি প্ৰগ্ৰেমিং লেংগুৱেজটো হিন্দী আছামিছৰ নিচিনা এক প্ৰকাৰৰ ভাষা হয় তেতিয়াহ'লে প্ৰগ্ৰেমিং লেংগুৱেজৰ ঠাইত হিন্দী আছামিছ ভাষাটো কিয় ব্যৱহাৰ কৰিব নোৱাৰিনো
যদি সেই বিষয়ত মই এই ভিডিওটিত আপোনালোকক কওঁ যে তেতিয়া টপিকটো এৰা নিচিনা হ'ব, টপিকটো বেলেগ ধৰণৰ হৈ যাব, সেইটো কাৰণে মই সেই টপিকত বেলেগ এটা ভিডিও বনাই দিম। যদি আপোনাক এই ভিডিওটি ভাল লাগিছে লাইক কৰিব, চেনেলটোক সাবস্ক্রাইব কৰি ল'ব, ওচৰত থকা বেল আইকনত অল সিলেক্ট কৰি দিব যাতে কোনো এটি নতুন ভিডিও আপলোড হোৱাৰ লগে লগে নটিফিকেশ্যন আপুনি পাই যায়। আৰু যদি এই ভিডিওটো বহুতেই বেছি ভাল লাগিল তেতিয়াহ'লে নিজৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাচিং।